Hello friends, welcome to my channel Lalok Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা চাটনি ৰেচিপি লৈ আনিছো আৰু এই চাটনি ৰেচিপিটো বনাম মই নহৰুৰ সৈতে। গতিকে আহকচোন আমি এই ভিডিঅটো চাওঁ। এয়া মই নহৰু আৰু আদা লৈছো। নহৰু আৰু আদাখিনি এতিয়া মই পেষ্ট বনাই লম। আদা নহৰু পেষ্টখিনি বনাই ললো। ইয়াত লৈছো শুকান জলকীয়া পাউডাৰ, চব গুটি, আমচুৰ পাউডাৰ, নিমখ, এইখিনি আদা আৰু এইখিনি নহৰু। ইয়াত লৈছো ইয়া হালধি। এইফালে মই কেৰাহী গৰম হ'বলৈ দিছো আৰু কেৰাহীত দিছো মই মাষ্টাৰ্ড অইল। যিকোনো চাটনি বুলি ক'লেই মাষ্টাৰ্ড অইলত হে ভাল লাগে। গতিকে মই মাষ্টাৰ্ড অইল দি বনাইছো। পাৰিলে আপোনালোকে মাষ্টাৰ্ড অইলত হে বনাব নহৰুৰ এই চাটনিখন। এতিয়া তেল গৰম হৈ আছে আৰু ইয়াত দিম মই এতিয়া অকণমান চব গুটি। গুটিখিনি অকণমান ৰঙচুৱা নিচিনা হৈছে আৰু ইয়াত মই দি দিম অলপমান জিৰা। মই গোটা জিৰা দিছোঁ, আপোনালোকে গোটা জিৰাই দিব। আৰু এইখিনি অকণমান আকৌ মই ফ্ৰাই কৰি ল'ম। এতিয়া দিম মই ইয়া নহৰু পেষ্টখিনি, আদা পেষ্ট আৰু এইখিনি অকণমান এতিয়া মই ভাজি ল'ম। এতিয়া দিম মই জলকীয়া পাউডাৰখিনি, নিমখ, আমচুৰ পাউডাৰ দিছোঁ মই অকণমান টেঙা টেঙা লাগিবৰ কাৰণে। আৰু এইখিনি এতিয়া মই অকণমান আকৌ ফ্ৰাই কৰি ল'ম। আৰু এড কৰিম এতিয়া মই হালধি। এড কৰিম মই অকণমান পানী। মছলাখিনি সিজিবৰ কাৰণে মই অকণমান পানী ব্যৱহাৰ কৰিছোঁ। আৰু এইখিনি মই এতিয়া কম জুইত অলপ সময় ভাজি ল'ম। এইখিনি যেতিয়ালৈকে মছলাখিনিয়ে তেল এৰি নিদিব তেতিয়ালৈকে এইখিনি মই কম জুইত ভাজি থাকিম। ইয়াত এতিয়া অকণমান চেনি এড কৰিম। বেছি নহয়, অকণমান কৰিছোঁ। আপোনালোকে সেই অকণমান চেনি এড কৰি দিব। আৰু এইখিনি এতিয়া আপোনালোকে ভালকৈ মিক্স কৰি ল'ব। এয়া মোৰ এতিয়া ৰেডি হৈ গ'ল নহৰুৰ চাটনি। আৰু এতিয়া মই চাৰ্ভিং বাটিত চাৰ্ভ কৰিম। এয়া এতিয়া মই চাৰ্ভিং বাটিত চাৰ্ভ কৰি দেখুৱাইছোঁ। মোৰ এতিয়া হৈ গ'ল নহৰুৰ চাটনি। আৰু এই চাটনিখিনি আপোনালোকে ৰুটিৰ লগত, পৰঠাৰ লগত আৰু ভাতৰ লগতো পৰিৱেশন কৰিব পাৰিব।